নমস্কাৰ ব্যতিক্ৰম বিশেষৰ আজি অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাই ষ্টুডিঅ'ত মই দীপশিখা আমি ব্যতিক্ৰম বিশেষত সদায় এগৰাকী বিশেষ ব্যক্তিক আমন্ত্ৰণ কৰি আনো আজিও আমি তেনে এগৰাকী বিশেষ ব্যক্তিক আমন্ত্ৰণ কৰি আপোনালোকৰ মাজলৈ আনিছোঁ আচলতে গোৱালপৰীয়া লোকগীত অসমৰ লোকসংগীতৰ এক অন্যতম ধাৰা গোৱালপৰীয়া গোৱালপৰীয়া লোকগীত এই গোৱালপৰীয়া লোকগীতক বৰ্তমান আমাৰ সমাজত মানে ধৰি ৰাখিছে এনে এগৰাকী ব্যক্তি যি গোৱালপৰীয়া লোকগীতৰ সম্ৰাজ্ঞী প্ৰতিমা পাণ্ডে বৰুৱাৰ সুযোগ্যা ভতিজী সুদূৰ গৰীপুৰৰ পৰা আহি গৰীপুৰত জন্মগ্ৰহণ কৰি ৰাজ পৰিয়ালত জন্মগ্ৰহণ কৰি বৰ্তমান উজনিৰ এগৰাকী বোৱাৰী হৈ তেওঁ কেনেদৰে গোৱালপৰীয়া লোকগীত ধৰি ৰাখিছে আজি আমি সকলোবিলাক জানিবলৈ চেষ্টা কৰিম গোৱালপৰীয়া লোকগীতৰ বিষয়বস্তু গোৱালপৰীয়া লোকগীতৰ বৈশিষ্ট্য গোৱালপৰীয়া লোকগীতৰ লোকগীত বৰ্তমান সমাজত কেনেদৰে প্ৰচলন হৈছে এই সকলোবিলাক আমি আজি জানিবলৈ চেষ্টা কৰিম আহকচোন আমি তেখেতৰ সৈতে চিনাকি হওঁ আজি আমাৰ মাজত উপস্থিত আছে গোৱালপৰীয়া লোকসংগীতৰ এগৰাকী অনাতাৰ শিল্পী পুনম বৰুৱা বাইদেউ আপোনাক আমাৰ ব্যতিক্ৰম পৰিয়াললৈ আজি স্বাগতম জনাইছোঁ আজিৰ ব্যতিক্ৰম বিশেষ অনুষ্ঠানলৈ আপোনাক আদৰণি জনাইছোঁ ধন্যবাদ হয় প্ৰথমতে জানিব বিচাৰিম আপোনাৰ শৈশৱ শৈশৱ গৌৰীপুৰতেই পাৰ হৈছে আমাৰ ঘৰত যিহেতু এটা সংগীতৰ পৰিৱেশ সদায় আছিলে আগৰ পৰাই গতিকে তেনেকেই সংগীত গদাধৰ সেইবোৰৰ মাজতেই শৈশৱ পাৰ হৈছে আৰু আচলতে গৌৰীপুৰত জন্ম তাৰপিছত মই যিমান দূৰ জানো ডিব্ৰুগড় নহয় জানো ডিব্ৰুগড়ত আপুনি ডিব্ৰুগড়ৰ বোৱাৰী আচলতে এক ৰাজপৰিয়ালৰ পৰা গৈ আপুনি গোৱালপুৰ মানে কি ক'ম ডিব্ৰুগড়ত আপুনি ডিব্ৰুগড়ৰ বোৱাৰী হৈছে তাৰপিছত আহি আপুনি বৰ্তমান গুৱাহাটীৰ বাসিন্দা এই ধাৰাটো কেনে কেনেকুৱা হৈছে কেনেকৈ মানে গোটেই বস্তুটো চলাই নিছে আপুনি একো নাই চবেই সংগীত ভাল পায় গতিকে আমাৰ ঘৰৰ পৰা যেনেকুৱা চাপৰ্ট আছে আমাৰ শহুৰ দেউতাৰ ঘৰৰ পৰাও তেনেকেই চাপোৰ্ট পাই আহিছোঁ সেইকাৰণে মই আজি ইয়াতে উপস্থিত হ'ব পাৰিছোঁ গতিকে তেনেকেই চলি আছে আৰু হয় হয় বাকী যিহেতু উল্লেখ কৰিছোঁৱেই প্ৰতিমা পাণ্ডে বৰুৱা আপোনাৰ পেহী হয় ক'ব গ'লে পেচিমা পিচিমা বুলি কওঁ আমি অঁ গোৱালপৰীয়াৰ হয় ৰাজবংশী ভাষাত হয় গতিকে প্ৰথমতে জানিম প্ৰতিমা পাণ্ডে বৰুৱাৰ সান্নিধ্য কেনেকুৱা আপোনাৰ জীৱনত তেখেতক তেখেতৰ খুব চিৰিয়াছ আৰু হেৰি মানে বিজি লাইফ আছিলে তেখেতৰ কিন্তু তেখেত খুব সাধাৰণভাৱেই জীৱন যাপন কৰিছিলে আৰু তেখেতৰ যেতিয়া তেখেতে ৰিহাৰ্চেল কৰিছিলে তেতিয়া একচুৱেলি তেওঁৰ যিটো ৰুমত থাকিছিলে একেবাৰে মই থকা ৰুমৰ তলত গতিকে তেওঁৰ ৰিহাৰ্চেলবোৰ মই ওপৰৰ পৰা চাই থাকিব পাৰোঁ আৰু তেওঁৰ ভইচটো ইমান দমদাৰ আছিলে যে সেইটো শুনিবলৈ একো প্ৰব্লেম নহয় গতিকে সেইবোৰ শুনি শুনিয়েই সেই গীতৰ প্ৰতি এটা ইণ্টাৰেষ্ট বা সেই ভাষাটো যিহেতু আমাৰ তাতে চলে আমাৰ ঘৰতো সেইবোৰ ভাষা চলে গতিকে এটা ইণ্টাৰেষ্ট এনেই আহি যায় আচলতে ক'ব গ'লে জন্মৰ পৰাই আপুনি গোৱালপৰীয়া লোকগীত আপোনাৰ শৰীৰত আচলতে সোমাই পৰিছে হয় হয় একচুৱেলি এইটো অকল প্ৰতিমা পেহীৰ পৰাই নহয় তেওঁৰ আগতো মানে প্ৰতিমা পেহী প্ৰতিমা পেহী মানে পাপাহঁতৰ ককা দেউতা ৰজা প্ৰভাত চন্দ্ৰ বৰুৱা তাৰপিছত প্ৰতিমা পেহীৰ পেহী তাৰপিছত প্ৰতিমা পেহী তাৰপিছতহে মোলে পাছ হৈছে সেই বস্তুটো গতিকে বংশানুক্ৰমে সেইটো বাগৰি গৈ আছে একাধিক্ৰমে হয় তাৰপিছতে লালজী আপুনি লগ পাইছিলে নে হয় লালজী আচলতে তেখেতৰ বিষয়ে আপুনি কি ক'ব তেখেত প্ৰকৃতি চন্দ্ৰ বৰুৱা যদি আমি কওঁ লালজী আৰু প্ৰমথেশ চন্দ্ৰ বৰুৱা তেখেতটো আচলতে গোটেই সমগ্ৰ ভাৰতবৰ্ষত তেখেতৰ পৰিচয় আছে বুলি ক'লেও ভুল নহ'ব চলচ্চিত্ৰ জগতৰ যোগেদি হয় নে নহয় গতিকে তেখেত তেখেত দুইজনৰ আপোনাৰ সান্নিধ্য কেনেকুৱা আপোনাৰ একচুৱেলি প্ৰমঠেশ বৰুৱাক মই পোৱা নাই তেখেত আমাৰ পাপাৰ জন্মৰ আগতেই ঢুকালে কিন্তু ইমান শুনিছোঁ যে মোৰ নালাগে যে তেওঁক মই কেতিয়াও পোৱা নাই আৰু ককাক মই খুব সৰুতে পাইছিলোঁ গতিকে সেই বস্তুবিলাক এতিয়া ইমান ক্লিয়াৰ নহয় কিন্তু ফটো চটোবোৰ দেখিলে তেতিয়া মানে লাগে যে অঁ পাইছিলোঁ কিন্তু তেনেকৈ এক মোৰ মনত নপৰে ইমান সৰুতে পাইছোঁ ককাক আৰু কিন্তু এনেই শুনি থাকোঁ ককাই খুব হেৰি প্ৰকৃতি ভাল পায় গান চান ভাল পায় পেহীক খুব ছাপৰ্ট কৰিছিলে তেনেকেই জানিব গ'লেতো প্ৰতিমা পাণ্ডে বৰুৱাক লালজীয়ে বুচু বুলি মাতিছিল হয় হয় ঠিক আছে ক্ৰমান্বয়ে আমি গোৱালপৰীয়া লোকগীতৰ মাজলৈ সোমাই আহিছোঁ গোৱালপৰীয়া লোকগীত আচলতে আজি নৱপ্ৰজন্মই বা বৰ্তমান নৱপ্ৰজন্ম বুলি ঠিক নকওঁ তাৰ আগৰ এছাম লোকেও মানে গোৱালপৰীয়া লোকগীতক কেৱল গোৱালপাৰাতে সীমাবদ্ধ কৰি ৰাখিছে কিন্তু গোৱালপৰীয়া লোকগীতৰ যিটো ঐতিহ্য আছে যিটো গোৱালপৰীয়া লোকগীতৰ পুৰ মানে কি ক'ম এতিয়া গোৱালপৰীয়া লোকগীতৰ যিটো মানে কেনেকৈ আচলতে গোৱালপৰীয়া লোকগীত হৈছে বা ক'ৰ পৰা আহিছে সৃষ্টিটো ক'ত সেই বিষয়ে নাজানে যদি সেই বিষয়ে অকণমান আপুনি আপোনাৰ আপুনি আমাক কয় হয় হয় একচুৱেলি গোৱালপাৰীয়া লোকগীতৰ সৃষ্টিটো কমতাপুৰ ৰাজ্যৰ পৰাই একচুৱেলি আনডিভাইডেড গোৱালপাৰা জিলা কমতাপুৰ ৰাজ্যৰে এটা পাৰ্ট আছিলে য'ত কোঁচ ৰাজবংশী সম্প্ৰদায়ৰ লোকে অধিক আছিলে আৰু তেওঁলোকৰে সাম্ৰাজ্য আছিলে তাৰপিছত এখন সাম্ৰাজ্য থাকিলে বা এখন ষ্টেট থাকিলে বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহ আহেই মানে এটা জাতি বা জনগোষ্ঠীটো এটা ষ্টেটত নাথাকে বিভিন্ন সম্প্ৰদায়ৰ মানুহ আহি থাকে কিন্তু ভাষা যেনেকুৱা আমাৰ অসমত অসমীয়া ভাষাটো মেইন সেই সেইটো টাইমত তাৰে কোঁচ ৰাজবংশী ভাষাটোৱে মেইন আছিলে চাগে এটা টাইমত গৈ গৈ নামটো পাহৰি গ'ল মানুহে তাৰপিছত এটা টাইমত দেশী ভাষা বুলি প্ৰচলন হোৱা আৰম্ভ হৈ গ'ল কিন্তু যেতিয়া এইবোৰ টিভি ৰেডিঅ'ৰ যুগ আহিলে কিন্তু দেশী ভাষা বুলি ক'লে কেনেকৈ এষ্টাব্লিছ হ'ব বস্তুটো দেশী ভাষাটো গোটেই সকলো দেশৰ বস্তুৱেই দেশী গতিকে তেতিয়া ভূপেন হাজৰিকাই পিচিমাক কৈছিলে যে এইটো গায় গীতবিলাক কি বুলি কয় তেতিয়া তেওঁ কৈছিলে দেশী গান দেশী গান কৈছে আমাৰ গানবিলাক কি বিদেশী নেকি তেওঁতো তেওঁৰ মোৰ গানবিলাকতো দেশী তেতিয়া তেওঁলোকে ভূপেন হাজৰিকা ৰুদ্ৰ বৰুৱা আৰু পুৰুষোত্তম দাস তেখেতসকলে মিলি আলোচনা কৰি ডিচাইড কৰিলে যে সেইটো টাইমত ষ্টাব্লিছ কৰিবলৈ গোৱাল যিহেতু গোৱালপাৰা ডিষ্ট্ৰিক্ট আছিলে হয়তো গোৱালপাৰা ডিষ্ট্ৰিক্ট হ'লে মানে গোৱালপাৰীয়া লোকগীত হ'লে তেতিয়া সোনকালে ষ্টাব্লিছ কৰিব পাৰিম এই নামটোৰ লগত এটা কাহিনীও জড়িত হৈ আছে প্ৰতিমা পাণ্ডে বৰুৱাৰ লগত ৰেডিঅ' চেণ্টাৰত এটা কাহিনী জড়িত আছে হয় হয় একচুৱেলি কি হ'ল এই গীতবিলাকক প্ৰথমত যিহেতু মানে এইটো মেইনলি ধুবুৰী কোকৰাঝাৰ সেইবোৰ অঞ্চলত এইটো বেছি ভাষা ভাষাটো সেইটো অঞ্চলতেই চলে গতিকে এইফালৰ মানুহবিলাক ভাবে যে মানে কামৰূপ ক্ৰছ কৰিলে মানুহবিলাক ভাবে যে এইটো বঙালী ভাষাৰ লগত বহুত চিমিলেৰিটি আছে গতিকে তেওঁলোকে কৈছিলে যে এইটোতো আমাৰ ভাষা নহয় গতিকে এইটো ট্ৰাঞ্চলেট কৰি আহিব লাগে তেতিয়া প্ৰথমবাৰ পেহী ৰেকৰ্ডিং নকৰি গুচি গৈছিলে কৈছে যে মই এইটো অসমীয়া ভাষাত ট্ৰাঞ্চলেট কৰিব নোৱাৰোঁ গতিকে নেক্সট টাইম আকৌ ভূপেন হাজৰিকা আহি তেওঁলোকক কনভিনচ কৰাই কৰোৱাৰ পিছতহে আকৌ ৰেকৰ্ডিং হয় আৰু তেতিয়াৰ পৰাই গোৱালপৰিয়ালক তেতিয়া কৰিলে আৰু তেতিয়াৰ পৰাই সেই হিচাপেই নামটো চলি গ'ল আৰু হয় আপুনিতো খুব সৰুৰ পৰাই প্ৰগ্ৰেম কৰিছে গোৱালপাৰাৰ লোকগীত আপুনি গাইছে মই জনাত আপুনি দেলহি পৰ্যন্ত গৈ গোৱালপাৰা লোকগীত গাইছে গতিকে আচলতে প্ৰতিমা পাণ্ডে বৰুৱাৰ পৰাই শিকিছিল নে বেলেগ ধৰণে কিবা শিক্ষা গ্ৰহণ কৰিছিল একচুৱেলি ক'বলৈ গ'লে পেহিয়ে ইনিচিয়েটিভ লৈছিলে মই প্ৰথমতে সৰুতে শাস্ত্ৰীয় সংগীত শিকিছিলোঁ তেতিয়া পেহীয়ে মোক এদিন মাতি ক'লে যে মানে তেওঁৰ লগত সেই গোৱালপাৰীয়া ৰাজবংশী ভাষাতেই কথা পাতিছিলোঁ তেওঁ ক'লে যে তোৰ আৱাজটা ভাল কিন্তু খালী চাৰেগামা চাৰেগামা কৰিলে হ'ব না আমাৰ গানো গাৱা লাগে মানে আমাৰ গীতবোৰো গাব লাগিব তেতিয়া মোক সুধিলে তই জাননে নাই এইবোৰ গীত মই তেতিয়া মানে শুনি মেলি এটা কোনোৰকমে আয়ত্ব কৰিছিলোঁ তেতিয়া মই তেওঁক শুনালোঁ কৈছে অঁ ঠিক আছে তেতিয়া মোক ক'লে যে তই ক'ৰ পৰা শিকিলি মই অলপ মানে ভয়ে ভয়ে ক'লোঁ যে অঁ এইটো কিবা ভুল হৈ গ'ল চাগে তেতিয়া মই যাৰ পৰা শাস্ত্ৰীয় সংগীত শিকিছিলোঁ সুদীপ্তা চক্ৰৱৰ্তী বাইদেউ মই ক'লোঁ অঁ তেওঁ মোক শিকাল তেতিয়া পিচিমাই অলপ সময় চিন্তা কৰি ক'লে নহয় এইবোৰ গীত আমাৰ মানুহৰ পৰা শিকিব লাগিব কি হ'ল ঘটনাটো যে এইবোৰ গীত আমাৰ মানুহৰ পৰা শিকিব লাগিব মোক বাইদেৱে শিকাই দিলে ধুনীয়াকৈ তেওঁ ক'লেও ভাল হৈছে বুলি কিন্তু আমাৰ মানুহৰ পৰা শিকিবলৈ কি আছে কিন্তু এতিয়া মই উপলব্ধি কৰোঁ যে সঁচাই মানে যোনে যিটো বিষয়ত এক্সপাৰ্ট তেওঁলোকৰ পৰাহে সেইটো বিষয় শিকিলে মানে ভৱিষ্যতলৈ গৈ বহুত বস্তু জনা যায় তেতিয়া তেওঁ তেওঁৰ লগত বজ যিসকলে সংগত কৰিছিলে স্বিতানন্দ জেঠা কলুদা তেওঁলোকক পঠিয়াই দিছিলে যে তাইক শিকাবিগৈ আৰু তেওঁলোকে আহি তেতিয়া শিকাইছিলে আৰু যিহেতু মোৰ ৰুমটো পেহী ৰুম এক মানে তলত ওপৰত তেওঁ অলপ শুনি থাকে বা কিবা ফাষ্ট শ্ল' বা কিবা উচ্চাৰণৰ কথা হ'লে তেতিয়া তেওঁ সেইটো কৈ দিয়ে যে এইটো ইমান ফাষ্ট নহয় এইটো শ্ল' হ'ব এইটো প্ৰনাশ্যনটো এনেকুৱা নহয় এনেকুৱা হ'ব সেইখিনি আপোনাৰ আপুনি যেতিয়া পৰিৱেশন কৰিছিলে গল্প পেহীৰ আগত নে ৰাইজৰ আগত ৰাইজৰ আগত চাগে হস্তিৰ কন্যাই গাইছিলো নেকি যদি আমাৰ দৰ্শকৰ আগত অকণমান দুটা লাইন যদি আমি হস্তিৰ কন্যা শুনিবলৈ পাওঁ ঠিক আছে বাৰু হস্তির কন্যা হস্তির কন্যা ব্রাহ্মণের নারী মাথায় তাম কল সিউ সখী হাতে সোনার ঝাড়ি সখিউ ইউহ মোর হায় হস্তির কুন্নী খানি কো দয়া নাই মাহু তকলা হরে ইহ মোর হায় হস্তির কুন্ন খানি কো দয়া নাই মাহু তক লাগি হরে আচলতে সঁচাকৈ একদম যি গোৱালপৰীয়া লোকগীতৰ মানে কি ক'ম গোৱালপৰীয়া লোকগীতৰ যি অস্তিত্ব সেই অস্তিত্ব আপোনাৰ মানে কণ্ঠত সোমাই আছে গোৱালপৰীয়া লোকগীতৰ যিখিনি আমি গোৱালপৰীয়া লোকগীতত বিচাৰি আচলতে আমি বিচাৰিব লাগে সেইখিনিয়ে আপোনাৰ কণ্ঠত সোমাই আছে ভাল লাগিলে খুব ধুনীয়া ইয়াৰ পিছতে আহি গোৱালপৰীয়া লোকগীতৰ বিষয়বস্তু বহুতো বিষয়বস্তু আছে যিহেতু মই এগৰাকী গোৱালপৰীয়া লোকগীতৰ ওপৰত অধ্যয়ন নত্ৰ বৰ্তমানৰ মই অধ্যয়ন কৰি আছোঁ তাত কিছুমান বিষয়বস্তু সোমাই আছে সেই বিষয়বস্তুবিলাকৰ ভিতৰত যেনেকৈ গোৱালপৰীয়া লোকগীতত নাৰী গোৱালপৰীয়া লোকগীতত হাতী গোৱালপৰীয়া লোকগীতত মৈচালৰ কথা বিৰহৰ কথা এইবিলাকৰ ভিতৰত আপোনাৰ কোনটো বিষয়বস্তু আচলতে আপোনাক আকৰ্ষণ কৰে কোনটো বিষয় মোৰ যিহেতু মই নাৰী নিজে নাৰী বৰ ভাল লাগে আৰু হাতী বৰ ভাল লাগে সেইটো মানে আপুনি গৌৰীপুৰ ধুবুৰীৰ যিকোনো মানুহক সুধিব যে প্ৰিয় জন্তু কি হাতী আৰু কুকুৰ হ'বই গতিকে সেই বস্তুটো বৰ ভাল লাগে ইয়াতে এটা ইণ্টাৰেষ্টিং কথা এইটোৱেই যে এই হাতী শিক্ষাৰ কিছুমান গীত আছে এনেকুৱা কিছুমান গীত আছে যিহেতু মাহুতবিলাক বহুত মানে সম্প্ৰদায়ৰ আছিলে তেওঁলোকে কিন্তু জাতি ধৰ্ম বিভিন্ন ধৰণৰ আছিলে কিন্তু গীত গাওঁতে তেওঁলোকে যেতিয়া গায় সকলোৱে আল্লাৰ নাম লৈ গায় সকলোৱে ভগৱানৰ নাম লৈ গায় সেইটোত তেতিয়া সেইবোৰ একো ভেদাভেদ নাছিলে জাতিলৈ মানে যেনেকুৱা মই এটা গীতৰ কথা কৈছোঁ সেই হাতী শিক্ষা আৰম্ভ কৰাৰ আগতে অলপ গুণগুণাই দিব পাৰে কথা নাই এটা গীত আছে আল্লাহ বহলো রে ভাই হায় আল্লাহ রসুল কোন মহালের হাতি রে ভাই হায় আল্লাহ রসুল ভুটান মহালের হাতি রে ভাই হায় আল্লাহ রসুল কোনফান্দি ধৰা ভাই হায়াল্লা ৰচোন এই গীতটোৱে হিন্দু মুছলমান উভয় সম্প্ৰদায়ৰ মানুহে গাই হাতী শিক্ষাৰ মানে অনুষ্ঠানটো আৰম্ভ কৰে তাৰপিছত ধৰক যেতিয়া হাতীটোক শিকাব লাগে ধৰি আনিলে আনি তেতিয়া সেই হস্তিৰ কন্যা গীতটো গায় মাহোতে ধৰে কিছুমান এনেকুৱা হেৰি আইক চাৰি লং বাইক চাৰি লং মানে মাহোতে হাতীক কৈ আছে যে মই মোৰ মা ৱাইফ সকলোকে এৰি থৈ আহিছোঁ সোনকালে পোম মানা যাতে মই সোনকালে গৈ তেওঁলোকক লগ ধৰিব পাৰোঁ তেওঁৰ দুখখিনি হাতীৰ আগত ব্যক্ত কৰে এইটো হস্তিৰ কন্যাৰ গীত হয় হয় এটা পংক্তি যদি হয় বহুতে কয় হস্তিৰ কন্যা বিৰহৰ গীত কোনোবাই কয় নাৰীৰ গীত কিন্তু আচলতে যদি এইখিনি বস্তু চাওঁ এইটো হাতী শিক্ষাৰ গীত হয় হাতী শিক্ষাৰ গীত আৰু এইটো নাৰী একচুৱেলি পুৰুষে গোৱা গীত হয় পুৰুষে নিজৰ দুখখিনি হাতীক কৈ আছে বা হাতীক ট্ৰেইন কৰিবলৈ সেইখিনি কথা কৈ কৈ ট্ৰেইন কৰে আৰু এই গীতটোৰ এটা দীঘলীয়া ষ্টৰি আছে পিছত কেতিয়াবা কম আৰু হয় আচলতে প্ৰতিটো গীততেই একোটা একোটা কাহিনী সোমাই মই যিমান দূৰ অধ্যয়ন কৰিছোঁ মই পঢ়িছোঁ বহুতো কিতাপ মই অধ্যয়ন কৰিছোঁ তাত দেখা পাইছোঁ যে প্ৰতিমা পাণ্ডেৰ মানে গোৱালপৰীয়া লোকগীতবিলাকত এটা এটা কাহিনী সোমাই আছে হয় হয় যেতিয়া আমি কওঁ গোৱালপৰীয়া লোকগীতত মানে গোৱালপৰীয়া লোকগীত আৰু মৈচাল তাত যেতিয়া আমাৰ মহৰখীয়া ন মৈচাল বুলি ক'লে মহৰখীয়া বিষয়ে আহে হাতী আৰু মাহুত হয় সেইটো এটা কাহিনী হৈ পৰে পৰস্তিৰ লগত হয় কাহিনী প্ৰেমজনিত কাহিনী এই গোটেই বস্তুবিলাক আচলতে গোৱালপৰীয়া লোকগীতত আচলতে আমাৰ সম্পূৰ্ণ আমাৰ সমাজখনৰ বিষয়ে গোৱালপৰীয়া লোকগীত বহুত তুমি এ অধ্যয়ন কৰিলে লাহে লাহে আৰু গম পাবা যে বহুত মানে সেই অঞ্চলৰ নাৰীসকল সেইটো টাইমতে বহুত এডভান্স আছিলে আৰু আজি আমি ফেমিনিজম ফেমিনিজম কৰি থাকোঁ তেওঁলোকে সেই কাহানিতে কৰি থৈ দিছে কিন্তু আমি বুজি নাপাওঁ বস্তুবোৰ আৰু তেওঁলোকে মানে ব'ল্ড হৈ সকলো তেওঁলোকৰ দুখ কষ্ট প্ৰকাশ কৰিছে যেনেকুৱা তেওঁলোকৰ হেৰি এই মন মূৰ কাণ্ডেৰে গীতটো সেইটোতেই ধৰা হয়তো সেই সেইটো টাইমত এনেকুৱা আছিলে যে হাজবেণ্ডৰ বয়স মানে কম বয়সৰ হাজবেণ্ডৰ লগত বিয়া দি দিছে আৰু কৈছিলে যে বেচে খাৱা মানে বিক্ৰী কৰি দিয়া নহয় হয়তো সেই বেচে খাৱা মানে বিয়া দিয়া আৰু কিন্তু যিসকলে নাজানে ভাবব বেশি দিছে সেইটো নহয় সেইটো সেই নাৰীগৰাকীয়ে মানে নিজৰ মানে খং বা দুখ যে মন মোৰ কান ৰাতি কাহালি প্ৰতি মন তাৰমানে ইমান সৰু যে ৰাতি টোপনিত ৱাইফক কৈ আছে মা বুলি তেতিয়া এজনী মানে মহিলাৰ হাজবেণ্ডৰ প্ৰতি কিছুমান আশা থাকে তেতিয়া মা বুলি কলে তেও কেনেকুৱা লাগিব নেক্সট পেৰ তে নেকে কৈছে তেও আরে বাপ কানা মা ও কানায়ো ইউহু দারুন বিধি কানা পারালো পয়সার লোভে বেচে খাইতে স্বামী না বালো মন মোর কে তাৰমানে মা দেউতাৰ কথাও তেওঁলোকে আমাৰ সমাজখন কেনেকুৱা আমি কিবা হ'লে মা দেউতাই অন্যায় কৰিলে আমি নকওঁ কিন্তু এইটো গীতত অলৰেডি কৈ দিছে যে মোৰ মাও কণা আছিলে দেউতাকো কণা আছিলে যে ইমান সৰু ল'ৰা এটাৰ লগত বিয়া দিছে নেদেখিলে আৰু পাৰা প্ৰতিবেশীয়েও এনেকুৱা আছিলে যে তেওঁলোকেও একো নক'লে প্ৰটেষ্ট নকৰিলে গতিকে তেওঁ সেইটো গীতৰ জৰিয়তে মা দেউতা প্ৰতিবেশী চবকে মানে সেইটো প্ৰটেষ্ট কৰিছে একচুৱেলি এনেকুৱা ধৰণৰ কিছুমান বল্ড গান আছে এইটো বেচে আখাই বুলি যিটো শব্দ আপুনি ক'লে এইটো উপাৰে কামৰাঙাৰ গাজ সেই গীতটোৰো বিষয়বস্তু এনেকুৱাই নেকি অ তেনেকুৱা ধৰণৰে এতিয়া যেনেকুৱা ছোৱালীৰ ঘৰে যৌতুক দিছিলে তেতিয়া হয়তো লৰাৰ ঘৰে কিবা এটা দিব লাগে আমি যিটো মান ধৰা বা গিফ্ট বুলি কওঁ তেনেকুৱা ধৰণৰ কিবা এটা চাগে সেইটো সময়ত আছিলে যে ল'ৰাৰ ঘৰেহে দিব ছোৱালীৰ ঘৰক তেতিয়া ছোৱালী দিব আচলতে ব্যতিক্ৰম বিশেষত আমি আচলতে সদায় বিশেষ কৰিবলৈ চেষ্টা কৰোঁ আৰু আজি আমি গোৱালপৰীয়া লোকগীতেই নহয় আমি প্ৰতিমা পাণ্ডেৰ সেই যি হাৱাইখানা যি ৰাজপ্ৰসাদ সেই ৰাজপ্ৰসাদৰ আচলতে বহুতো নজনা কথা আমি আপোনালোকলৈ আগবঢ়াম এতিয়া আহিছোঁ কুইন অৱ দ্য এলিফেণ্ট হয় আপোনাৰ পেহী আহি আছে পাৰ্বতী বৰুৱা হয় গতিকে তেখেত বৰ্তমান গুৱাহাটীতে থাকে গতিকে তেখেতৰ বিষয়ে কি ক'ব তেখেতক কুইন অফ দ্য এলিফেণ্ট বুলি কোৱা হয় হয় তেখেতক কুইন অফ দ্য এলিফেণ্ট কোৱা হয় ঠিকেই কিন্তু তেখেতো মোক এই মানে গীত চীটবোৰত বহুত গাইড কৰি যায় তেখেত খুব ভাল ডান্সাৰ আৰু মানে একচুৱেলি পাপাহঁতে নজন ভায়েক ভনীয়েক নগৰাকীয়ে মানে হয়তো সংগীত না নকৰিব পাৰে নাগাব পাৰে নানাচিব পাৰে কিন্তু প্ৰতিগৰাকীৰে সেই বিষয়ে জ্ঞান এটা আছে আচলতে সকলোৰে দেহত সোমাই সোমাই আছে গতিকে বৰ্তমান মোৰ পেহীসকলেও মানে সেই পাৰ্বতী পেহী আমি হাতী পেহী বুলি কওঁ হাতীপেহী মুনি পেশী সকলোৱে মানে খুব উৎসাহ দিয়ে যে তই গাই থাকিবি বা কিবা ভুল কৰিলেও লগে লগে ধৰিব তই এইটো ভুল কৰিলি এইটো এনেকুৱা নহয় এইটো তেনেকুৱাহে হয় আমি এইটো এনেকৈ কৰিছিলোঁ সেইবোৰ বিষয়ে বহুত তেওঁ মানে সহায় কৰে তাৰপিছতে বৰ্তমান আপোনালোকৰ এটা মানে কি ক'ম হাৱাইখানাক লৈ মানে ৰাজপ্ৰসাদ মাটিয়াবাগ পেলেছক লৈ এটা চৰ্চা চলি আছে যে অসম চৰকাৰে ইয়াক সংৰক্ষণ কৰিব নে নকৰে যিহেতু ৰাজকীয় এটা খুব বহুত পুৰণিদিনীয়া ৰাজপ্ৰসাদ ক'ব গ'লে আৰু মই যিহেতু নিজে দেখি আহিছোঁ গোটেই বস্তুটো আচলতে সংৰক্ষণ কৰিব লাগে এই প্ৰসংগটো অলপ দিনৰ আগত অসমৰ মাননীয় মুখ্যমন্ত্ৰী দেৱ নিজে তাত উপস্থিত হৈছিলেগৈ গতিকে কি কৈছে এই বিষয়ে সংৰক্ষণ হ'ব লাগে বুলি তেওঁ কৈছে এতিয়া দেখা যাওক সেইটো একচুৱেলি এ জি পিৰ সময়ৰ পৰাই চলি আহি আছে আমি সৰু থকাৰ পৰাই শুনি আছোঁ আৰু অলৰেডি সেই ঘৰখনৰ এশ বছৰ পাৰ হৈ গ'ল একচুৱেলি হেৰিটেজ প্ৰপাৰ্টি বুলি ডিক্লেয়াৰ কেতিয়াবাই কৰিব লাগিছিলে সেইটো নাইনটিন হাণ্ড্ৰেড ফ'ৰত বনোৱা আৰম্ভ হৈছিলে আৰু ফৰ্টিনত কমপ্লিট হৈছিলে এতিয়া আমাৰ কাৰণে সেইটো মানে মেইনটেইন কৰা বৰ দিগদাৰ হৈ গৈছে কাৰণ বহুত ডাঙৰ ঘৰ আৰু ফ্ল'ৰ শ্ল'ৰ চব কাঠৰ আৰু আজিকালিৰ নিচিনা সেই চিমেণ্ট টিমেণ্টৰো নহয় গতিকে বহুত মানে এক্সপেঞ্চিভ হৈ যায় আমাৰ কাৰণে সেইটো মেইনটেইন কৰিবলৈ আৰু সেইটো অসম মই ভাবোঁ যে সেইটো অসমৰো এটা সম্পত্তি হয় গতিকে অসম চৰকাৰে যদি সেইটো ভালকৈ ৰাখে তেতিয়াহ'লে সকলোৱে আমাৰ নেক্সট আমাৰ পিছৰ প্ৰজন্ম তাৰ পিছৰ প্ৰজন্মও চাব পাৰিব হয় আচলতে দেখা পালে গম পোৱা যায় গদাধৰ নৈখনৰ পাৰৰ সেই মাটিয়াবেগ মাটিয়াব পেলেচৰ যি বিনন্দীয়া পৰিৱেশ সেয়া আচলতে আজিও বহুতে দেখা নাই আৰু মই আচলতে এই অনুষ্ঠানৰ জৰিয়তে ক'ম যে আপোনালোক মাটিয়াবাগ পেলেচলৈ এবাৰ চাওক তাৰ সেই পৰিৱেশটো আপোনালোকে এবাৰ চাওকগৈ কি মান কেনেকুৱা শান্ত এক পৰিৱেশ তাত যেন এতিয়াও সেই প্ৰতিমা পাণ্ডে বৰুৱা জীয়াই আছে এতিয়াও যেন তেওঁৰ গীতেৰে সেই সুন্দৰ গোদাধৰ নৈপাৰ জীপাল হৈ আছে তেনেকুৱা যেনে লাগিব যিহেতু মই সেয়া প্ৰত্যক্ষদৰ্শী মই অনুভৱ কৰিছিলোঁগৈ এতিয়া অলপ ব্যতিক্ৰম বস্তু আৰু এটা কথা কওঁ যে সেই ঘৰখন একচুৱেলি প্ৰতিমা পাণ্ডে বা প্ৰমঠেশ বৰুৱা বা প্ৰকৃতিশ বৰুৱাৰ কাৰণে প্ৰিজাৰ্ভ কৰিব লাগে যে তেনেকুৱা একো কথা নাই একচুৱেলি সেই ঘৰখনৰ এটা আৰ্কিঅলজিকেল মূল্যও আছে এটা এণ্টিক মূল্যও আছে গতিকে সেই বস্তুবোৰ আমি নেক্সট দেখা নাপাম হয় হয় সেইবাবেও প্ৰিজাৰ্ভ কৰা দৰকাৰ নিশ্চয়কৈ অকণমান ব্যতিক্ৰম মই প্ৰশ্নলৈ যাম মাজতে গানো শুনিম আৰু বৰ্তমান গোৱালপৰীয়া লোকসংগীত হয় যিহেতু আমাৰ বাহিৰত ইয়াক ভাৱাইয়া কোৱা হয় কোনো কোনো জেগাত ইয়াক চটকা বুলিও কয় আৰু বৰ্তমান আমাৰ অসমত গোৱালপৰীয়া লোকগীত হিচাপে প্ৰচলিত মই যিহেতু এগৰাকী গোৱালপৰীয়া লোকসংগীতৰ লগত জড়িত বা অধ্যয়নৰত কিছু কিছু ক্ষেত্ৰত দেখি আহিছোঁ বৰ্তমান প্ৰজন্মই গোৱালপৰীয়া লোকগীতৰ অস্তিত্ব ক'ৰবাত নাইকিয়া কৰিছে আমাৰ স্বনানধন্য মই নাম নকওঁ স্বনাম ধন্য কেইবাগৰাকীও শিল্পীকো দেখিছোঁ গোৱালপৰীয়া লোকগীতক ফিউজন কৰিছে এইটো বিকৃত হোৱা নাইনে আচলতে ইয়াৰ অস্তিত্ব ক'ৰবাত ম্লান হোৱা নাইনে একচুৱেলি মই তেনেকুৱা গীতক ফিউজন নহয় কনফিউজন বুলি ক'ব বিচাৰিম একচুৱেলি কি হয় ফিউজন কোনবোৰক কয় যেতিয়া বিকৃতি নহয় নঘটে এতিয়া তুমি এটা ৱেষ্টাৰ্ণ গানৰ লগত এইটো পাঞ্চ কৰিবই পাৰা কিন্তু সেইটোৰ যিটো ভাৱ হয় এতিয়া একবাৰ সৰিবলৈও মন ৰচনা সেইটো এটা কিমান দুখ লগা গান সেইটো যদি তুমি একদম ফূৰ্তি কৰি ডিস্কত গোৱাৰ নিচিনাকৈ কোনোবাই গায় সেইটো অবভিয়াছলি সেইটো বিকৃতি ঘটাই হ'ব গতিকে সেইবোৰ সস্তীয়া জনপ্ৰিয়তাৰ কাৰণেই কৰে যাৰ সেই গীতৰ প্ৰতি কোনো ধৰণৰ মৰম নাথাকে বা শ্ৰদ্ধা নাথাকে আৰু নেক্সট কথা হ'ল যে তেওঁলোকৰ নলেজৰ অভাৱ খুব সীমিত জ্ঞান সেইটো কাৰণেই তেওঁলোকে এনেকুৱা কৰে যদি তেওঁলোকৰ সেইটো গানৰ প্ৰতি শ্ৰদ্ধা থাকিলে হয় আৰু জ্ঞান থাকিলে হয় এটলিষ্ট মানে ভাৱটো বিকৃতি নঘটালে হয় মানে দুখৰ গানটো একদম সুখৰ নিচিনা কৰি নিদিলে হয় মই নিজে আচলতে ভুক্তভোগী যেতিয়া প্ৰতিমা পাণ্ডেৰ গীত এটি মই যেতিয়া বাণীবদ্ধন কৰিবলৈ যাওঁ যেতিয়া মই তাক সম্পূৰ্ণ শৈলীমতে কৰিবলৈ যাওঁ তেতিয়া কোনো কোনে কয় যে ইয়াক অলপ বেলেগ কৰা ইয়াক আধুনিকতাৰ অলপ প্ৰলেপ শনা তেতিয়াহে মানুহে আদৰি ল'ব আচলতে সেই ক্ষেত্ৰত কেতিয়াবা দমোজাত পৰোঁ আৰু বৰ্তমান নৱপ্ৰজন্মই সেই যিখিনি বিকৃতৰূপে বেলেগে প্ৰতিষ্ঠা কৰিছে সেইখিনিকে আদৰি লৈছে নহয় এইটো সকলোৱে কৰা নাই তুমি চাবা যিখিনি অলপ মানে জনা বুজা মানুহ তেওঁলোকে কিন্তু ঠিকেই বুজি পায় বস্তুখিনি আৰু মই ভাবোঁ যে এইবোৰ গীত মানে যিখিনি লোকে বুজি পায় তেওঁলোকে সদায় সেই ঢোল দোতৰা তেনেকৈ গোৱাটোৱে পচন্দ কৰিব কাৰণ চব বস্তুৱে এতিয়া গীটাৰৰ এটা ভাইব্ৰেশ্যন বেলেগ দুটৰা এটা ভাইব্ৰেচন বেলেগ তেতিয়াহ'লেতো এটা ইনষ্ট্ৰুমেণ্টেই গোটেই মানে গীতৰ লগত বাজিলে হয় পাঞ্জাৱী গীতৰ লগতো দুটৰা বাজিলে হয় এটা কাশ্মীৰী গীতৰ লগতো বাজিলে হয় হয় তেওঁলোকৰো হয়তো আছে তেনেকুৱা ইনষ্ট্ৰুমেণ্ট কিন্তু হয়তো তুমি চাবা ষ্ট্ৰিঙৰ ডিফাৰেঞ্চ আছে ছাইজৰ ডিফাৰেঞ্চ আছে যাৰ কাৰণে সেইটোৰ পৰা যোনটো ভাইব্ৰেশ্যন বা ঝংকাৰ আহে মাতটো অলপ বেলেগ হয় আৰু সেইটো সেই অঞ্চলৰ স্পেচিয়েলিটি সেইটো বস্তু বাদ দি দিলে সেই অঞ্চলৰ সেই স্পেচিয়েলিটিটো মানে সেই বিষয়ৰ স্পেচিয়েলিটিটো নাথাকে হয় আপোনাৰ ভৱিষ্যত পৰিকল্পনা লোকসংগীত বা গোৱালপৰীয়া লোকসংগীতক লৈ ভৱিষ্যত পৰিকল্পনা কেনেকুৱা মই ভাবোঁ ষ্টেজ শ্ব'টো কৰিবই লাগিব মানে লোকক নুশুনালে নহ'ব শুনিলেহে জানিবলৈ মন যাব আৰু এইবোৰ মানে এতিয়া এডুকেশ্যন লাইনতো আনিব লাগে মানে এতিয়া আমি হেৰি চেষ্টা এটা কৰিছোঁ অলৰেডি আমি ছাকচেছফুল হৈছোঁ বি এন কলেজত এটা পাৰফৰ্মিং আৰ্ট ধুবুৰী হয় ধুবুৰী বি এন কলেজত পাৰ্ফৰ্মিং আৰ্টৰ কোৰ্চ এটা হৈছে অলৰেডি তিনি চাৰি বছৰমান হ'ল ৰানিং তাৰে এটা খুব সুন্দৰ চিলেবাছো হৈছে আৰু কিতাপ চিতাপো আহি আছে এতিয়া এনেকুৱা হ'লে হ'ব কি ষ্টুডেণ্টবিলাকৰ নৱপ্ৰজন্মৰ মাজত এটা ইণ্টাৰেষ্ট জাগিব অকল শুনি নহয় পঢ়িবও পাৰিব শুনিবও তেতিয়া এটা চাগে তেওঁলোকে আকৰ্ষিত হ'ব আৰু সেই অঞ্চলৰ এতিয়া ল'ৰা ছোৱালীয়ে যিহেতু সেই ভাষাটো জানে গতিকে তেওঁলোকক সেই বিষয়ে এট্ৰেক্ট কৰিবলৈ মই ভাবোঁ যে বহুত ইজি হ'ব খুব সুন্দৰ পদক্ষেপ এইটো আচলতে মই অলপ চলপকৈ গম পাইছিলোঁ যেতিয়া মই প্ৰতিমা নিয়োগী বাইদেউৰ কাষ চাপিছিলোঁ মোৰ অধ্যয়নৰ ক্ষেত্ৰত হয় হয় যি নহওক আপোনালোকৰ প্ৰচেষ্টা সফল হওক সেইটোৱে ক'ম আচলতে খুব কম সময় আমাৰ কাৰণে আচলতে কথা পাতিলে আৰু জানিবলগীয়া বহুত কথা ওলাই থাকে আমি সামৰিব লাগিব তাৰ আগতে মই একবাৰ একবাৰ হৰিবলৈ মন ৰচনা অকণমান শুনিব বিচাৰিম একবার হরি বল মন রসনা। মানব দেহের গৈরব কইরো না একবার হরি বল মন রসনা। মানব দেহের গৈরব কইরো না মানব দেহা মাটি রে ভাণ্ড ভাঙিলে হইবে খণ্ডরে খণ্ড ভাঙিলে দেহা জোড়া নিবে নাহা আর ভাঙিলে দেহা জোড়া নিবে না একবার হরি বলো মন রসো মানব দেহের গৈরব না ধন্যবাদ ভাল লাগিলে আজি আপুনি ইমান ব্যস্ততাৰ মাজতো এগৰাকী গৃহিণী এগৰাকী মাতৃ হিচাপে আপুনি এইকণ সময় আমাক দিলে আমাৰ নিমন্ত্ৰণ বিশেষকৈ মোৰ নিমন্ত্ৰণ ৰক্ষা কৰি আপুনি আজি আমাৰ ব্যতিক্ৰম বিশেষৰ অনুষ্ঠানলৈ আহিলে তাৰ বাবে বহুত বহুত ধন্যবাদ আপোনাক মোৰো বৰ ভাল লাগিছে আপোনাৰ যাত্ৰা সুফল হওক আৰু আপুনি আগবাঢ়ি যাওক নতুন নতুন কামেৰে আমি পুনম বৰুৱাক যাতে আকৌ আমাৰ অসমৰ ৰাইজে আকৌ বেলেগ ধৰণে অকণমান বিচাৰি পাওক মই সেইটোৱে আশা কৰিম আজিলৈ ধন্যবাদ ধন্যবাদ এয়াই আছিল আজি ব্যতিক্ৰম বিশেষৰ অতিথি পুনম বৰুৱা তেখেতৰ পৰা আমি ৰাজ পৰিয়ালৰ লগতে প্ৰতিমা পাণ্ডেৰ গীতৰ বিষয়বস্তু সম্পৰ্কে জানিবলৈ চেষ্টা কৰিলোঁ আমি পুনৰ আকৌ আহিম আপোনালোকৰ মাজলৈ ব্যতিক্ৰম বিশেষত আন এজন বিশেষ ব্যক্তি অনুষ্ঠান লৈ তেতিয়ালৈকে ধন্যবাদ